যিহেতু এইবাৰ কোভিড পৰিস্থিতিৰ কাৰণে মেট্ৰিক বা হাই ছেকেণ্ডাৰী পৰীক্ষাটো কেনচেল কৰা হ'ল, এতিয়া ষ্টুডেণ্টবিলাকৰ মাজত এটা খুব হুলস্থুল হৈ আছে আৰু সেই টপিকটোৱে হৈছে যে এইবাৰ মেট্ৰিক বা হাই ছেকেণ্ডাৰী পাছ কৰা ল'ৰা ছোৱালীবিলাকে একচুৱেলি চাকৰি নাপাব নেকি, মানে চাকৰিৰ ক্ষেত্ৰত কিবা প্ৰব্লেম আহিব নেকি, আৰু এইটো মানে কি খুবেই মানে খুব বহুতৰে এইটো টেনচন হৈ আছে। তো অলপ আগতে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মই এটা প্ৰেছ মিট এটা চালোঁ, প্ৰেছ মিটত তেখেতে এইটো কথা কৈছে যে এইসকল ষ্টুডেণ্টৰ, ঠিক আছে, এই অকল ষ্টুডেণ্টৰ ভৱিষ্যতলৈকে কোনো ধৰণৰ চাকৰিৰ প্ৰব্লেম নহয়, কিন্তু প্ৰব্লেম হ'ব এটা পৰীক্ষাত, সেইটো হৈছে টেট পৰীক্ষা। যিটো আমাৰ টেট পৰীক্ষাত কি, যদি এজন শিক্ষকক যদি নিযুক্তি দিয়া হয় তাতে টেটৰ মাৰ্কছ থাকে, মেট্ৰিকৰ মাৰ্কছ থাকে, হাই ছেকেণ্ডাৰীৰ মাৰ্কছ থাকে, ঠিক আছে। এতিয়া এইবাৰ যিমান লাখ কেণ্ডিডেট আছে সবৰেতো তোমাৰ নাম্বাৰবিলাকতো বেছি থাকিব ন, নাইনৰ পৰা ল'ব, ক'বাৰ পৰা ল'ব, এনেকৈ মিলি পেলাই তো 90-95 এনেকুৱা বোলে থাকিব বোলে মাৰ্কছবিলাক। গতিকে যোৱা বছৰ যিবিলাকে মেট্ৰিক পাছ কৰিছে বা তাৰে আগৰ বছৰ যিবিলাকে মেট্ৰিক পাছ কৰিছে, গতিকে তেখেতসকলৰ লগততো এই যিটো নতুন চাম যিবিলাকে এবাৰ পৰীক্ষা নিদিয়া কৰি পাছ কৰি যাব এটা পাৰ্চেণ্টেজত, গতিকে এখেতসকল ষ্টুডেণ্টৰ লগত মানে পাত্তাই নাপাব দেখোন নাম্বাৰৰ ক্ষেত্ৰত। মানে আগন্তুক 10 বছৰলৈকে যেতিয়ালৈকে টেটৰ টিচাৰ নিযুক্তি হৈ থাকিব তেতিয়ালৈকে এই বেটছটোৱে তাৰমানে পাই থাকিব। গতিকে এই যদি বেটছটোৱে যদি পাই থাকে, বাকী যিবিলাক আগন্তুক 5 বছৰৰ আগত মেট্ৰিক পাছ কৰিছে, 10 বছৰৰ আগত মেট্ৰিক পাছ কৰিছে, ঠিক আছে, তো তেখেতসকলৰ অৱস্থাটো কি হ'ব, তেখেতসকলেতো এখেতসকলৰ কম্পিটিশ্যনে কৰিব নোৱাৰিব। এতিয়া কথাটো হৈছে বাকী পৰীক্ষাত যিসকল ষ্টুডেণ্টে এইটো টেনচন লৈ আছে যে বাকী পৰীক্ষাত কিবা প্ৰব্লেম হ'ব নেকি, চৰকাৰী চাকৰি ক্ষেত্ৰত নহয়, প্ৰব্লেম হ'ব এটা আৰু সেইটো হৈছে টেটৰ, ঠিক আছে। যেতিয়া টিচাৰত যেতিয়া নিযুক্তি হ'ব টেটৰ লগত মেট্ৰিক বা হাই ছেকেণ্ডাৰীৰ মাৰ্কছখিনি থাকে, আৰু এতিয়া মই ভাবোঁ এটা সঠিক সিদ্ধান্ত ল'ব, আৰু আছু আছে, আমাৰ আছু আছে সমগ্ৰ ষ্টুডেণ্টৰ ভালৰ কাৰণে আছুই সদায় কাম কৰি আছে আৰু চৰকাৰৰ ওপৰতো আমাৰ বিশ্বাস আছে, গতিকে এটা ভাল এটা পদক্ষেপ ল'ব বুলি আশা থাকিলে, আৰু ষ্টুডেণ্টবিলাকৰ যাতে কোনো ধৰণৰ ক্ষতি নহয় এইটোলৈ চাব লাগিব। কাৰণ ষ্টুডেণ্ট কিছুমানেতো ধৰক পৰীক্ষাটো কোৱা নাই যে পৰীক্ষা পাতিছে, পৰীক্ষা দিব যোৱা নাই, এইটোতো হোৱা নাই ন, গতিকে ষ্টুডেণ্টবিলাক পৰীক্ষা দিয়াৰ কাৰণে ৰেডি আছিল। কিন্তু মেইন এতিয়া প্ৰব্লেমটো কি হৈছে যে যিহেতু ক'ভিডৰ ছিটুৱেশ্যন, বৰ্তমান যিটো ক'ভিডৰ ছিটুৱেশ্যন, এই ছিটুৱেশ্যনটোৰ কাৰণে চৰকাৰে বাতিল কৰিছে, কাৰণ এই ছিটুৱেশ্যনটোত পৰীক্ষা দিব পৰা কোনো ধৰণৰ কণ্ডিশ্যন নাই। গতিকে ষ্টুডেণ্টবিলাকৰ যাতে কোনো ধৰণৰ অনিষ্ট নহয়, তেখেতসকলৰ কেৰিয়াৰত যাতে কোনো ধৰণৰ অনিষ্ট নহয়, সেই এটা সিদ্ধান্ত ল'ব বুলি আশা থাকিলে যিমানখিনি আমাৰ মানে কি ছাত্ৰ সংগঠন যিখিনি আছে বা সদৌ অসম ছাত্ৰ সন্থা আৰু আমাৰ চৰকাৰৰ বা সেৱা আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল সকলোৱে এটা মানে ডিছকাশ্যন কৰি পেলাই যাতে আমাৰ ষ্টুডেণ্টখিনিৰ যাতে কিবা এটা যাতে ভাল হয়, কেৰিয়াৰত যাতে কোনো ধৰণৰ অপকাৰ নহয়, সেইটোৱে বিচাৰিছোঁ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে আপোনালোকে বৰ বেছি এটা টেনচন লৈ থাকিব নালাগে, বাকী পৰীক্ষাত আপোনালোকৰ একো প্ৰব্লেম নাই, কাৰণ মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে বাকী কিছুমান পৰীক্ষা আছে য'ত আপোনাৰ ধৰক জাষ্ট গ্ৰেজুৱেট হ'লে হ'ল বা মাষ্টাৰ ডিগ্ৰী হ'লে হ'ল, তাৰ ওপৰত আপোনালোকৰ বেছ কৰে। কিন্তু কিছুমান এনেকুৱা এক্সাম আছে য'ত আপোনাৰ মেট্ৰিকৰ মাৰ্কছটো চাব, হাই ছেকেণ্ডাৰীৰ মাৰ্কছটো চাব, ঠিক আছে। কিছুমান টেটৰ বাহিৰেও কিছুমান এনেকুৱা কিছুমান এক্সামিনেশ্যন আছে, মই এডভাৰ্টিজমেণ্ট দেখিছিলোঁ যে মেট্ৰিকত ইমান পাৰ্চেণ্টেজ খুজি দিয়ে বা হাই ছেকেণ্ডাৰীত ইমান পাৰ্চেণ্টেজ খুজি দিয়ে, ঠিক আছে। গতিকে আজি যিখিনি পৰীক্ষা নিদিয়া কৰি যিসকলে মাৰ্কছ পাব তেখেতসকলেতো 90-95 পাব বুলিয়ে কৈছে। গতিকে এতিয়া তোমাৰ যিসকল পুৰণা যিবিলাক ষ্টুডেণ্ট আছে মেট্ৰিক পৰীক্ষা পাছ কৰা, হাই ছেকেণ্ডাৰী পৰীক্ষা পাছ কৰা, তেখেতসকলেতো এখেতসকলৰ লগতো কম্পিটিশ্যনে কৰিব নোৱাৰিব, ঠিক আছে। আৰু তেখেতসকলে পৰীক্ষা দি কিছুমানে 60-70 পাইছে আৰু কিছুমানে এতিয়া পৰীক্ষা নিদি পেলাই 90-95 পাব। গতিকে সেইটোৱে বিচাৰিছোঁ যাতে পুৰণা ষ্টুডেণ্টখিনিৰো যোৱা 5 বছৰ 10 বছৰ আগত মেট্ৰিক হাই ছেকেণ্ডাৰী পাছ কৰা ষ্টুডেণ্টৰ যাতে কোনো ধৰণৰ প্ৰব্লেম নহয়, আৰু এইবাৰ যিহেতু ক'ভিড ছিটুৱেশ্যনৰ কাৰণে পৰীক্ষা দিব পৰা নাই, এই ষ্টুডেণ্টবিলাকৰ যাতে কোনো ধৰণৰ প্ৰব্লেম নহওক আগন্তুক কেৰিয়াৰত, গতিকে এটা সঠিক সিদ্ধান্ত পাম বুলি আশা থাকিলে। আৰু যিহেতু হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ওপৰত বিশ্বাস আছে, সদৌ অসম ছাত্ৰ সন্থাৰ ওপৰত বিশ্বাস আছে, এটা ভাল সিদ্ধান্ত আহিব, সেৱা বোৰ্ডৰ প্ৰতি বিশ্বাস আছে, আসাম হাই ছেকেণ্ডাৰী কাউন্সিলৰ ওপৰত বিশ্বাস আছে, আৰু লগতে শিক্ষামন্ত্ৰীৰ ওপৰত বিশ্বাস আছে। গতিকে আপোনালোকে কি ভাবে কমেণ্ট কৰি জনাওক, আৰু ভিডিঅ'টো যদি ভাল লাগিছে বা লাইক বা কমেণ্ট কৰি জনাব বুলি আশা থাকিলে। ধন্যবাদ, জয় অসম।